এইখন হাফিয়েলী কুৱেশ্যন পেপাৰ ক্লাছ টেন এছামিছ এম আই এল কুৱেশ্বিন পেপাৰ চোৱা টু থাউজেণ্ড টুৱেণ্টি ওৱান এইটো কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰ হয় তোমালোকে চোৱা প্ৰশ্ন এইটো চেম্পল কুৱেশ্যন পেপাৰ হিচাপে ল'ব পাৰা বাকী ডিষ্ট্ৰিক্টৰ যিবিলাক ল'ৰা ছোৱালী আছে তোমালোকে চোৱা কেনেকুৱা ধৰণৰ অসমীয়া কুৱেশ্যন পেপাৰ হয় প্ৰথম কুৱেশ্যনটো চোৱা ইয়াতে কি কৈছে অসমীয়া সাহিত্যত বুৰুঞ্জী পূৰ্ণতা হিচাপে পৰিচিত কোন এইটো প্ৰথম কুৱেশ্বিন পাঁচটা এক নম্বৰী কুৱেশ্বিন আছে সো অত ফুল মার্ক হান্ড্রেড ওকে ইয়াতে কোনো ইন্টারনেল এসেসমেন্ট নাই সো গোটাই কোশ্চিন্তর আনসার লাগিব সো দুই নম্বর কোশ্চিন গ নম্বর কোয়েশন ছাত্র জীবন কিহর সময় ওকে গ নম্বর ফ্রম ভলগা টু গঙ্গা কার রচনা কোনটু যুগক ভারতীয় সংস্কৃতির বিস্তার যুগ কব পি নম্বর চা শিব আর শক্তি পূজার মূল কত আবিষ্কার হয়েছিল চ' কুৱেশ্বিন নম্বৰ টুত কি দিয়া আছে যিকোনো চাৰিটা প্ৰশ্নৰ উত্তৰ কৰিব লাগিব চ' মুহূৰ্তৰ ক নম্বৰ বৰ্তমান প্ৰচলিত শিক্ষাৰ দোষ কি কি বৰ্তমান প্ৰচলিত শিক্ষাৰ দোষবোৰ কি কি ক নম্বাৰ চোৱা অজন্তাৰ ছবিবোৰত প্ৰকাশ পোৱা ভাৱ বস্তু দুটা কি কি গ নম্বৰ ছাত্ৰসকলে কি কি বিষয়ত জ্ঞান লাভ কৰি দেশ হেপাত ব্ৰতী হ'ব পাৰে নেক্সট কুৱেশ্যন ভাৰতীয় সাংস্কৃতিক জীৱন্ত শক্তি বুলি কোৱাৰ কাৰণ কি ওল নাম্বাৰ অবিচ্ছিন্ন আৰু অসামঞ্জস্য শব্দ দুটাৰ অৰ্থ লিখা দুটা অৰ্থ লিখিব দিছে তিনি নম্বৰ কুৱেশ্যন চোৱা সভ্যতা আৰু সাংস্কৃতি শব্দ দুটাৰ মাজত পাৰ্থক্য বিচাৰ কৰা তিনি নম্বৰৰ কাৰণে এইটো দিছে চাৰি নম্বৰ কুৱেশ্যন চোৱা ছাত্ৰসকলে কার্যকরী শিক্ষা পৰা কিদরে লাভ পাৰে নেক্সট কোশ্চিন পাঁচ নম্বর প্ৰসংগ দৰ্শাই তলৰ যিকোনো যুয়ার ব্যাখ্যা দিছে পাঁচ নম্বর চ প্রথম ব্যাখ্যাটো চোৱা এতে কি নর হেবাই প্রকৃত সেৱা হেবা আর কি পৰাই পৰে রয়ে প্রাণ এই তিনিয়ে নিচিন্তে আন এই দুটার ভিতৰত যিকোনো এটাহে ব্যাখ্যা কৰিব লাগিব কোয়েশ্চিন নম্বর সিক্স হওয়া তলর দিয়া প্ৰশ্নবোৰ চমু উত্তৰ লিখা এক নম্বর কোশ্চিন ক নম্বর কোশ্চিন মাধৱদেৱৰ ভনিতা থাক কেইটা বৰগীত পোৱা যায় আর নেক্সট আছে জিকির কি শব্দৰ পৰা ওলাইছে জিকির শব্দটু কি শব্দরপরা ঊলাইছে ওলাইছে নেক্সট পেজত চাম নেক্সট কুৱেশ্যনটো চোৱা নেৰি বা বান্ধৱ মোক জীৱনে মৰণে কবিয়ে জীৱনে মৰণে নেৰিবা নেৰিবৰ বাবে কাক অনুৰোধ কৰিছে নেক্সট আছে আজান ফকীৰৰ প্ৰকৃত নাম কি ছেটাৰ চমু কুৱেশ্যন কুৱেশ্যন নম্বৰ ছেভেন চোৱা সাত নম্বৰ কুৱেশ্যন মকাৰ দুৱাৰত চাহাব জীৱই মাৰে তালি যেনে শালে হলৰ লগত দৰিলাত দৰিকাৰ টপালি চ' এইটো চোৱা উল্লেখিত কথা ভাকিৰ ভাৱটি বিশ্লেষণ কৰা চ' সেই বিশ্লেষণ কৰিব দিছে এইটো মে বি কবিতাৰ পৰা আহিছে তোমালোকে ভাল জানিবা কুৱেশ্যন নম্বৰ এইট চোৱা তলত দিয়া যিকোনো এচোৱা কবিতাৰ মূল ভাৱ লিখা দ্য মূল ভাৱ লিখিব দিছে দ্য বৰগীত আৰু জিকিৰ এই দুটাৰ যিকোনো এটাৰ মূল ভাৱ লিখিব লাগে কুৱেশ্যন নম্বৰ নাইন বৰগীতৰ দুটা লক্ষণ লিখা দুটা লক্ষণ বৰগীতৰ লিখিব লাগিব কুৱেশ্যন নম্বৰ ছেভেন প্ৰসংগ সংগতি দৰ্শাই তলৰ যিকোনো এছুৱাৰ ব্যখ্যা সহস্ৰ বয়নে যাৰ নাপাবন্ত সীমা অধমে জানিব কেনে তোমাৰ মহিমা আৰু খ্বাৰ পানী মৰে পিয়াহত অগ্নি মৰে জাৰত খেদৰ ৰচুল লুকাই আছে মমিনৰ আঁৰত তো এইটো দুটাৰ যিকোনো এটা ব্যাখ্যা কৰিব লাগিব চেভেনত চ' কুৱেশ্যন নম্বৰ ইলেভেনত কি যিকোনো দুটা প্ৰশ্নৰ তলত দিয়া প্ৰশ্নবোৰত যিকোনো পাঁচটা প্ৰশ্নৰ উত্তৰ লিখিব লাগিব টু ইনটু ফাইভ আছে চ' অপশ্যন বহুত আছে যিকোনো পাঁচটা লিখিব লাগে তলত দিয়া যিকোনো দুটা শব্দৰ অসমীয়া আধুনিক ৰূপ লিখিব দিছে তাৰপিছত আছে তলত দিয়া শব্দবোৰৰ পৰা যিকোনো দুটা শব্দত ন হোৱাৰ কাৰণ এই যে নত্যবৃদ্ধিৰ পৰা দিছে গ নাম্বাৰ তলত দিয়া যিকোনো দুটাৰ বিপৰীত শব্দ লিখিব দিছে স্বাধীনতা সপোন পাৰ্থক্য অভিশাপ ঘ নাম্বাৰ চোৱা দণ্ড সমাহ কাক বোলে সূত্ৰ লিখি দুটা উদাহৰণ দিয়া তাৰপিছত প্ৰ উপসৰ্গযুক্ত দুটা শব্দ লিখা ছ নাম্বাৰ তলত দিয়া যিকোনো দুটা জতুৱা ঠাঁচৰ দ্বাৰা বাক্য ৰচনা অ'কে এতিয়া বাক্য ৰচনা চকু চৰহা হাত লৰ আৰু এইকেইটা বাক্য ৰচনা হাত দীঘল তোমালোকে লিখিব লাগিব চ' পেজ নম্বৰ থ্ৰী তাতে সমৰ্থক শব্দও লিখিব দিছে সমৰ্থক শব্দ যিকোনো দুটা লিখিলে হ'ল বাৰ নম্বৰ কুৱেশ্বিন প্ৰত্যয় কাক বোলে কি কেই প্ৰকাৰ আৰু কি কি লিখা তেৰ নম্বৰ তলত দিয়া বিষয়বোৰৰ পৰা যিকোনো দুটা বিষয়ৰ এখনি ৰচনা লিখা তোমাৰ বিদ্যালয় অসমৰ জাতীয় উৎসৱ তোমাৰ প্ৰিয় গ্ৰন্থ ৰচনা দ্ৰুত পাৰ্টৰ পৰা চাৰিটা কুৱেশ্বিন এক নম্বৰী কুৱেশ্বিন দিছে তলত যিকোনো চাৰিটাৰ উত্তৰ লিখা এইটো ভাষিক দিশৰ পৰা তিৱাসকল কোনটো থালৰ লোক নেক্সট তিৱা সমাজত জেলা বুলি কাক কোৱা হয় দেউৰীসকলৰ আদিম বাসস্থান ক'ত আছিল দেউৰীসকলৰ কি ধৰ্মত বিশ্বাসী ফুলগুৰি ধোৱাৰ জন্ম আৰু নেতৃত্ব কোনে দিছিল নাইবা এটা কুৱেশ্যন আছে চোৱা এইটো দ্ৰুতপাতত সন্নিহিত অসমৰ যিকোনো দুটা জনগোষ্ঠীৰ চমু পৰিচয় দিয়া জনগোষ্ঠীৰ চমু পৰিচয় দিলেও হ'ব এইটো টু ইন টু টু আছে চাৰি মাৰ্ক চ' এই চাৰিটা নহ'লে এইটো উত্তৰ কৰিব লাগিব নেক্সট কুৱেশ্যন নম্বৰ ফিফটিন যদি আমি চাওঁ কুৱেশ্যন নম্বৰ ফিফটিনত কি দিয়া আছে যিকোনো দুজনৰ বিষয়ে চমু টকা লিখিব দিছে ইয়াতে বহুতকেইটা নাম আছে কুৱেশ্যন নম্বৰ এতিয়া ছিক্সটিন খ অংশত কি আছে চমু উত্তৰ লিখা যিকোনো পাঁচটা আৰ্য শিক্ষাৰ মূল মন্ত্ৰ কি তাৰপিছত চাণক্যৰ আন দুটা নাম কি কি আছিল তাৰপিছত নালন্দা বিশ্ববিদ্যালয়ত থকা আটাইতকৈ ডাঙৰ পুথিভঁৰালটোৰ নাম কি আছিল কুৱেশ্যন নম্বৰ ছিক্সটিনৰ ঘৰটো চোৱা হেমচন্দ্ৰ বৰুৱাই ছপা কৰি উলিওৱা অসমীয়া অভিধানখনৰ নাম কি জীৱ কোন আৰু শিলভদ্ৰ কোন আছিল চাইকেইটা ছিক্সটিন নাম্বাৰ কুৱেশ্যনৰ ছেভেনটিন নাম্বাৰ কুৱেশ্যন চোৱা কোনখন বিশ্ববিদ্যালয় কাৰ দিনত কোনবিলাক পণ্ডিতৰ মিলন ক্ষেত্ৰ আছিল অ'কে ওঠৰ নম্বৰ কুৱেশ্যন তক্ষশিলালৈ কোন কোন দেশৰ পৰা ছাত্ৰ আহিছিল উনৈশ নম্বর তকহিলা বিশ্ববিদ্যালয়ের তিনজন বিখ্যাত ছাত্র নাম লিখা বিশ নম্বর কোশ্চিন চমুটকা দিছে যিকোনো এজনের বিষয়ে পানিনি আর চাণক্য যিকোনো এখন এজনের বিষয়ে চমুটকা লিখব লাগে তিন নম্বর একুশ নম্বর কোশ্চিন আর্য শিক্ষার কলাবিদ্যা কিমানটি প্রাচীন ভারতর বিশ্ববিদ্যালয় সমূহত আর্য কলাবিদ্যা কোন কোন বিভাগত দিয়াৰ ব্যৱস্থা আছিল কুৱেশ্যন নম্বৰ টুৱেণ্টি টু বিপৰীত লিংগবাচক শব্দ লিখা যিকোনো তিনিটা দিছে তাৰপিছত কুৱেশ্যন নম্বৰ থাৰ্টি থ্ৰী প্ৰত্যয় ভাঙি দেখুওৱা যিকোনো তিনিটা অ'কে ছ' এইকেইটাই আছিল অসমীয়াৰ কুৱেশ্যন পেপাৰ যিখিনি মই তোমালোকক দেখুৱাই দিলোঁ টু থাউজেণ্ড টু থাউজেণ্ড টুৱেণ্টি ওৱানত এনেকুৱা ধৰণৰ তোমাৰ অসমীয়া কুৱেশ্যন পেপাৰ থাকিব তোমালোকে এইবিলাক অলপ চাই ল'বা যাতে তোমালোকৰ পৰীক্ষাত সুবিধা হয় চ' এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবা যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই আৰু মই আকৌ কৈছোঁ ছ' এইটো চেনেল স্পেচিয়েলি ছাইন্সৰ যিমান টপিক ক্লা চেপ্টাৰ আছে গোটেইখিনি এইটো চেনেলত তোমালোকে উপলব্ধ পাই পাই যাবা প্লে'লিষ্টত গৈ চেপ্তাৰ ৱাইজ ভিডিঅ'বোৰ চাব পাৰিবা সো তোমালোকে নিশ্চিতভাবে সায়েন্সর কিবা যদি অসুবিধা থাকে এই চ্যাপ্টারব চাই তোমালোকে ক্লিয়ার করে লবা সো ভিডিওট এইখিনিয়ে থ্যাংক ইউ